বন্ধ করিব লগা হৈছে, পলায়ন করিব লগা হৈছে, যাতে এইবিলাক ঘটনা বন্ধ হয়। আর আমার বিপিএফ সরকারেও সময়ে সময়ে শান্তি সমদল ধর্ণা আদি জড়িয়তে আহ্বান জানাইছে সন্ত্রাসবাদী সকলক, উগ্রপন্থী সকলক, যাতে এইবিলাক ঘটনা বন্ধ করে রাইজক যাতে শান্তিত জিয়াই থাকিবলৈ দিয়ে। মই লক্ষ্য করছো বিশেষকৈ আমার এই চিরাং জেলাত বেঙ্গলী সকল আর নাথ যোগী সকল ঘাইকৈ আক্রান্ত হৈছে। মই আজির এই সংবাদ মেলর জড়িয়তে জানাবলৈ বিচাৰিছো যে ভবিষ্যতে যাতে এনেকুৱা ঘটনা দুনাই নঘটে আর এইবিলাক ঘটনা গৰিহণাৰ যোগ্য। আপনাকে ধন্যবাদ জ্ঞাপন করছো। এওঁলোকে এতিয়া যি সন্ত্রাসৰ মাজত দিন নিয়াবলগীয়া হৈছে তার ফলশ্রুতিত কেউটা দিশতে প্রভাব পৰিছে? সামাজিক দিশৰ পৰা যদি কোৱা হয় বা শিক্ষা দীক্ষাৰ ক্ষেত্ৰখনৰ কথা যদি কোৱা হয়, সকলোতে এই অঞ্চলটোৰ ৰাইজ আজি পিছ পৰিবলগীয়া হৈছে। এওঁলোকৰ ব্যৱসায় বাণিজ্য আজি লোকচানৰ সন্মুখীন হৈছে। আমচুৰ প্ৰতিনিধিও আমাৰ মাজত আছে, আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম যে এই যি ভয় আৰু ভাবুকিৰ এক পৰিৱেশ সৃষ্টি হৈছে, তেওঁলোকে এই ক্ষেত্ৰত চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিব পৰাকৈ কেনে ধৰণৰ কাৰ্যসূচী হাতত লৈছে বা কিবা অভিযোগ তেওঁলোকে দাখিল কৰিছে নেকি? আজি মই প্ৰথমে নিউজ টাইম আছামক আমচুৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। এইটো কথা সঁচা ক'বলৈ গ'লে যে উগ্রপন্থী দল সংগঠন যিবিলাক আছে, ধন উপায় ধন এটা উপাৰ্জন কৰা এটা সহজ উপায় এইটো কৰি লৈছে, ধন দাবী কিডনেপিং এইটো কৰি লৈছে। আজি চাওক আমাৰ চিৰাং জিলাৰ যিটো সদৰ কাজলগাঁৱত, আমাৰ চিৰাং জিলাৰ যিটো সদৰ কাজলগাঁৱত, কাজলগাঁৱত যিটো বজাৰ আছে, এই বজাৰতে NDFB ধন দাবী কৰিছে। এইটো আমি সঁচাকৈ ক'বলৈ গ'লে ইয়াত অসম চৰকাৰ আৰু আমাৰ জিলা প্ৰশাসন আৰু BTD চৰকাৰ সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। আৰু আমি এটা কথা ক'ব ইয়াতে ক'ব খুজিছোঁ যে ইয়াতে যিহেতু আমাৰ উগ্রপন্থী এনেকুৱা আমাৰ এতিয়াও চিৰাং জিলাত এতিয়া সবলভাৱে এনেকুৱা ধন দাবী কৰি আছে, আমাৰ জিলা প্ৰশাসন ইয়াত কোনো মাত মাতা নাই। আমি জিলা প্ৰশাসনৰ লগত কেইবাবাৰো আমি বহি আলোচনা কৰিছোঁ, এইটো আপোনালোকে যি প্ৰকাৰে হওক নিষ্পত্তি কৰক, জিলা প্ৰশাসনক কোনো চকু দিয়া নাই আৰু জিলা প্ৰশাসনৰ লেহেমে গতিত এনেকুৱা ধন দাবী চলি আছে। আৰু আমাৰ চিৰাং জিলা যিহেতু এটা অনুন্নত জিলা, এইটো ক'বলৈ গ'লে এইটো আমাৰ ধন দাবী চলি থকাৰ কাৰণে এটা চিৰাং জিলাখন অনুন্নত হৈছে। কাৰণ আমাৰ ইয়াত যিবিলাক হয়তো ডাঙৰ ডাঙৰ বিজনেছমেন বা ছাৰ্ভিচমেন, এখেতে আহি আহোঁতে আমাৰ ইয়াতে ভয় পায়। আমি চিৰাং জিলাত ভাল এটা ডক্টৰ নাপাওঁ, ডক্টৰ আহোঁতে ভয় পায়, কাৰণ এখেতে ভালকৈ জানে আমি যদি চিৰাং জিলাত যাব লগা হয় নিশ্চয় আমাক ধন দাবী কৰিব, আৰু সেইকাৰণে ভাল এটা ডক্টৰ আহিব নোখোজে, ভাল এটা বিজনেছমেন আহিব নোখোজে। সেইকাৰণে আমি আমি আপোনালোকৰ চেনেলৰ জৰিয়তে আমি অসম চৰকাৰক জনাইছো আৰু আহ্বান কৰিছো যাতে আমাৰ চিৰাং জিলাৰ প্ৰতি, আমাৰ চিৰাং জিলাত যে মানুহ বসবাস কৰে এইটো যাতে অসম চৰকাৰে চকু দিয়ে, আৰু যাতে এনেকুৱা যিবিলাক ঘটনা হৈ আছে এইবিলাক ঘটনা যাতে নহয় আমি আমচুৰ পৰা অসম চৰকাৰক আহ্বান জনাইছো। ধন্যবাদ জ্ঞাপন কৰিছো। আৰু ইতিমধ্যে কেইবাটাও দল সংগঠনৰ প্ৰতিনিধি ইয়াত মুকলিভাৱে তেওঁলোকৰ বিষেদগাৰ তেওঁলোকে প্ৰকাশ কৰিছে। আটাইতকৈ লক্ষণীয় কথাটো হ'ল যে এটা বিদ্ৰোহী সংগঠনে হওক বা একাংশ দুৰ্বৃত্তই হওক, গণতান্ত্ৰিক এখন দেশত প্ৰশাসনৰ অস্তিত্বক এক প্ৰকাৰ নচ্ছাত কৰি তুলিছে। তেওঁলোকে ইয়াৰ অঞ্চলটোৰ লোকসকলক ভয় আৰু সন্ত্ৰাসৰ মাজত জীয়াই থাকিবলৈ বাধ্য কৰিছে। প্ৰশ্ন উত্থাপন হয় যে আচলতে এওঁলোকক উচতনি যোগাইছে কোনে? আমাৰ এই সমস্যাসমূহ গুৰুত্ব সহকাৰে নলৈ অকল মাত্ৰ ধনী শ্ৰেণীৰ সমস্যাবিলাক অতি শীঘ্ৰে সমাধান কৰাৰ কাৰণে আগবাঢ়ি লাগিছে। যিবিলাক বাণিজ্য ব্যৱসায়ত উচ্চ পৰ্যায়ৰ, সেইবিলাকৰহে সমস্যাবিলাক অতি শীঘ্ৰে সমাধান কৰাৰ কাৰণে সিহঁতে কিবা কৰিছে। আমাৰ দুখীয়া শ্ৰেণীৰ, আমাৰ এই গৰীব শ্ৰেণীৰ মানুহবিলাকৰ সমস্যা সমাধান কৰাৰ একেবাৰে চৰম ব্যৰ্থ হৈছে। গতিকে মই আহ্বান জনাইছোঁ অসম চৰকাৰলৈ অতি শীঘ্ৰে যাতে আমাৰ এই BTD চিৰাং জিলাত প্ৰশাসন কটকটীয়া কৰি তুলিব লাগে, আৰু প্ৰশাসন কটকটীয়া কৰাৰ তোলাৰ পৰিণামত যাতে নিৰজ জনসাধাৰণে হাৰাশাস্তি ভুগিব লগা নহয়, আৰু যিসকল উগ্ৰপন্থীয়ে আজিৰ তাৰিখত হাতত অস্ত্ৰ তুলি ল'ব লগা হৈছে, কি কাৰণ সেই উগ্ৰপন্থীসকলে হাতত অস্ত্ৰ তুলি ল'ব লগা হৈছে, সেই সমস্যাসমূহ অসম চৰকাৰে অতি শীঘ্ৰে সমাধান কৰাৰ কাৰণে আগবাঢ়ি আহিব লাগে। মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। কিন্তু এটা কথা এই মুহূৰ্তত এই ঠাইত নিশ্চয়কৈ অনুক্ৰিয়াটো উচিত হ'ব। মই ABMC প্ৰতিনিধিৰ ওচৰলৈ পুনৰ আহিব খুজিছোঁ। চাওক, BTD গোষ্ঠীগত সংঘৰ্ষ কেতিয়া হ'ল? আংটিহাৰা যেতিয়া দুজন সংখ্যালঘু জনসাধাৰণক গুলিয়াই হত্যা কৰা হ'ল, তিনিজন মানুহক গুলিয়াই আহত কৰাৰ তেতিয়া ঘটনা হৈছিল যে NDFB নামে প্ৰথম ধন দাবী কৰিছিল, আৰু তেতিয়া সংখ্যালঘু জনসাধাৰণে তেতিয়া বাধা দিছিল, আৰু বাধা দিয়াৰ পিছত সেই ঠাইত আহি সহজ সৰল মানুহখিনিক গুলিয়াই হত্যা কৰা হ'ল। আজি তাৰ পিছতো গোসাইঘাট এজন শিক্ষকক গুলিয়াই হত্যা কৰা হ'ল। অসম চৰকাৰ আৰু BTC প্ৰশাসনক ABMC তৰফৰ পৰা আন্দোলন কাৰ্যসূচী হওক প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে বাৰম্বাৰ দাবী উত্থাপন কৰা হৈছে, কিন্তু অসম চৰকাৰ আৰু BTC প্ৰশাসন কেতিয়াও আমাৰ দাবী মানি লোৱা নাই। কাৰণ ABMCয়ে গণতান্ত্ৰিকভাৱে আন্দোলন কৰি যাই আছে, হাতত অস্ত্ৰ তুলি লোৱা নাই, তাৰ কাৰণে তেখেতসকলে চাই আছে। চাওক আজি কি হৈ আছে, এতিয়া লোকসভা নিৰ্বাচনৰ চমু চাপি আহি আছে,
সেইকাৰণে আলফাৰ সাধাৰণ সম্পাদক অনুপ চেতিয়াক কি কৈছে হস্তান্তৰ অসমত কৰিব লাগে বুলি তেখেতে আগভাগ লৈ আছে। আজি চাওক লোকসভা নিৰ্বাচন আহি আছে, এন ডি এফ বিৰ অধ্যক্ষ ৰঞ্জন দৈমাৰীক ৰাজহুৱা ভাৱে মুকলি কৰি দিম, এইটো এটা ৰাজনৈতিক ইছ্যু। আৰু আজি চাওক বি টি এডিৰ সমস্যা, অসম চৰকাৰে যদি ইচ্ছা কৰে তিনিদিনৰ ভিতৰত বি টি এডিৰ সমস্যা সমাধান কৰিব পাৰে। আজি চাওক অসমত বি টি এডিত, বিশেষকৈ বি টি এডিত প্ৰত্যেকটো ঘৰে ঘৰে, উত্তৰ অঞ্চলৰ প্ৰত্যেকটো ঘৰে ঘৰে অবৈধ মৰাণাস্ত্ৰ আছে, আৰু অবৈধ মৰাণাস্ত্ৰ যেতিয়ালৈকে বি টি এডিত থাকিব তেতিয়ালৈকে বি টি এডিত কোনো ধৰণৰ শান্তি নাহে। বি টি এডিত অবৈধ মৰাণাস্ত্ৰ যেতিয়ালৈকে থাকিব বি টি এডিত শান্তি স্থাপন কৰাটো অসম্ভৱ, কিন্তু অসম চৰকাৰে যদি ইচ্ছা কৰে তিনিদিনৰ ভিতৰত বি টি এডিত শান্তি স্থাপন কৰিবলৈ সক্ষম হ'ব বুলি ইতিমধ্যে এ বি এম চিৰ তৰফৰ পৰা সৰব দাবী উত্থাপন হৈছে। ৰাজ্য চৰকাৰৰ দায়িত্বত আছে কংগ্ৰেছ দল, শাসনৰ গাদীত আছে কংগ্ৰেছ দল, আৰু সেই কংগ্ৰেছৰে প্ৰতিনিধি আমাৰ মাজত আছে। মই বাইদেউ আপোনাৰ ওচৰলৈ পুনৰ আহিব খুজিছোঁ, কংগ্ৰেছ দলৰ এগৰাকী প্ৰতিনিধি হিচাপে কিয় আপোনালোকে স্থানীয় সমস্যাসমূহ এই কংগ্ৰেছ দলৰ মজিয়াত উপস্থাপন কৰিবলৈ সক্ষম হোৱা নাই যিহেতু দলটো শাসনৰ গাদীত আছে? কোনো এটা পাৰ্টীয়ে তো কোনো এটা অঞ্চলত অশান্তি হওক সেইটো নিবিচাৰে। পাৰ্টি হ'ল যে এটা গণতান্ত্ৰিক পদ্ধতি, গতিকে সকলো মানুহে সকলো পাৰ্টীত থাকিব পাৰে, সেইটো বেলেগ কথা। কিন্তু সকলো ঠাইতে সকলো পাৰ্টীৰ জনসাধাৰণ মানুহবিলাক সদস্যসকল আছে, কিন্তু সেইবুলি এটা পাৰ্টীক দোষাৰোপ কৰাটো ঠিক নহয়। আৰু গভৰ্ণমেণ্টৰ কথা যিটো কোৱা হৈছে যে গভৰ্ণমেণ্টে নিশ্চয় ইয়াৰ কিবাৰ কাৰণে ব্যৱস্থা নিশ্চয় গ্ৰহণ কৰি আছে, কিন্তু ইয়াৰ লগতে মই ভাবোঁ যে আমাৰ যিটো স্থানীয় প্ৰশাসন, স্থানীয় প্ৰশাসনৰো নিশ্চয় ইয়াৰ দায়িত্ব আছে। তেওঁলোকৰ মাজত স্থানীয় প্ৰশাসন আৰু অসম চৰকাৰৰ লগত কেনেধৰণৰ আলাপ আলোচনা হৈছে সেইটো আমি নাজানো, সেইটো ভিতৰৰ কথা, কিন্তু সেইটো আমি গম নাপাওঁ। কিন্তু এতিয়ালৈকে সেইটো প্ৰচেষ্টা তেওঁলোকে ল'ব লাগিছিল। মই আপোনাৰ পৰা আৰু এটা কথা জানিব বিচাৰিম যে আপোনালোকৰ এই অঞ্চলটোৰ পৰা, বিশেষকৈ যিহেতু বি টি এ ডি অঞ্চলত আমি আজি উপস্থিত আছোঁ, বি টি এ ডিৰ শাসনৰ গাদীত আছে বি পি এফ দল, আৰু আপোনালোকে বিশেষভাৱে উল্লেখ কৰিব লাগিব যে ৰাজ্য চৰকাৰৰ সৈতে বি পি এফৰ যি মিত্ৰতা, এই মিত্ৰতা আজি যথেষ্ট দীৰ্ঘদিনীয়া আৰু সুদৃঢ় মিত্ৰতা এই মুহূৰ্তত আমি যদি উল্লেখ কৰিব বিচাৰোঁ। কিন্তু এটা কথা আমি প্ৰত্যক্ষ কৰিছোঁ, এই অঞ্চলটোত কিন্তু যিটো শাসনৰ গাদীত যিটো দল আছে বি পি এফ, এই স্থানীয় কংগ্ৰেছৰ কিন্তু সমিল মিল নাই, মতভেদ আছে, কিয়? আৰু এই ধৰণৰ ঘটনা প্ৰতিৰোধত হয়তো এনেধৰণৰ ঘটনাই প্ৰভাৱ পেলাইছে। এইটো তেওঁলোকে মানে দল হিচাপে আমাৰ কোনো তাতে হেৰি নাই, এলায়েন্স বোলা নাই, দল হিচাপে আমাৰ এলায়েন্স নাই, কিন্তু চৰকাৰ হিচাপে বি টি এ ডি চৰকাৰ আৰু অসম চৰকাৰৰ মাজত যিটো এলায়েন্স, সেই এলায়েন্সটো এতিয়া বৰ্তি আছে। আৰু যিহেতু চৰকাৰ হিচাপে এলায়েন্স আছে, গতিকে ওপৰৰ যিটো চৰকাৰ, আমাৰ অসম চৰকাৰ আৰু বি টি এ ডি চৰকাৰ, তেওঁলোকৰ মাজত সদভাৱ আছে। গতিকে তেওঁলোকৰ মাজত আজি দুৰ্ভাগ্যজনকভাৱে আমাৰ বিজনী সমষ্টিৰ এম এল এ মানে কংগ্ৰেছ পাৰ্টীৰ ইয়াত হাত আছে বুলি কোৱাটো মানে দুৰ্ভাগ্যজনক কথা। মানে এইটো তেওঁলোকৰ যিটো দুৰ্বলতা, সেইটো দুৰ্বলতাটো মানে ঢাকি ৰখাৰ কাৰণে আৰু তেওঁলোকৰ যিটো দায়েৰা মন্তব্য বুলি মই ভাবিছোঁ, কিন্তু সেইটো হোৱা উচিত নহয়। তেওঁলোকে অতি সোনকালে দুয়োটা চৰকাৰৰ লগত মিলি এই যিটো এতিয়া বেয়া ঘটনাবিলাক হৈ আছে সেইটো যিমান সোনকালে পাৰে সেইটো সমাধান কৰাৰ কাৰণে তেওঁলোকে মানে আলোচনা কৰাটো উচিত, মই সেইটো ভাবোঁ। আৰু প্ৰতিনিধি আছে, মই আপোনাৰ পৰা জানিব বিচাৰিম, এনে এক পৰিস্থিতি, এনে এক বিশৃংখল পৰিস্থিতিৰ মাজত থাকি আপুনি কি অনুভৱ কৰিছে? সমস্যা যিটো মানে আমি যিটো স্থায়ী বাসিন্দা হৈ পেলাই যিটো ফেচিং কৰি আছে সেইটো বহুত দুৰ্ভাগ্যজনক। টি ডি যিটো মানে প্ৰশাসনৰ হাত নাই, যিটো মানে ঘৰৰ যিটো হিচাপত সিহঁতৰতো দায়িত্ব থাকেই দেখি, কিন্তু সেই দায়িত্বটো আমি যিটো স্থায়ী বাসিন্দা হৈ পেলাই আমি এইটো দেখিবলৈ পোৱা নাই, সেইটো সিহঁতৰ কোনো হাতত লৈছে বুলি, সেইটোৱে মানে মানে বি পি এফ দলক আমি বেছি মানে দায়িত্বহীন হিচাপত কাম কৰি আছে বুলি সেইটো আমি ভাবি লওঁ। গতিকে বি টি এ ডিৰ শাসনৰ গাদীত থকা বি পি এফে দায়িত্ব জ্ঞানহীনতাৰ পৰিচয় দিছে, তেওঁলোকে এই অঞ্চলটোৰ ৰাইজৰ দুখ দুৰ্ধা নিৰ্মল কৰাত তেওঁলোক সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে, অভিযোগ কংগ্ৰেছৰ প্ৰতিনিধিৰ। কিন্তু ইয়াৰ মাজতে আমি কথা পাতিব বিচাৰিম যিটো এফ চিৰ প্ৰতিনিধি আছে, তেওঁলোকৰ ওচৰলৈ আমি পুনৰ আহিব খুজিম। মই আপোনালোকৰ পৰা এটা কথা জানিব বিচাৰিছোঁ যে এই অঞ্চলটোত বিভিন্ন জাতি জনগোষ্ঠীৰ লোক বসবাস কৰে আৰু সকলোৱে কম বেছি পৰিমাণে বিভিন্ন বিদ্ৰোহী সংগঠনৰ হওক বা দুৰ্বৃত্তৰ দ্বাৰা তেওঁলোক আক্ৰান্ত, কিন্তু আপোনালোকে একত্ৰিতভাৱে এনে দুৰ্বৃত্ত বা উগ্ৰপন্থীৰ বিৰুদ্ধে মাৰ বান্ধি থিয় দিয়াত অসুবিধা ক'ত? এইটো এলিগেশ্যন হ'ব, সেইটো অসুবিধা ক'ত বুলি ক'লে, যিটো আমি এইটো মাহ যোৱা মানে জুন মাহ ধৰি আমি বিভিন্ন জেগাত আমাৰ
আকসুর মিটিং করছো ধনদাবী এগেনস্টত আর বিজনেট করছো শান্তিপুর করছো যা কালি এই ঠাইতে হব কথা আসলে মানে সমাজটা কেন মানে ভাল একটা পরিবেশ আনব পার আর ধনদাবী যা মানে ইনভলভ হয়েছে মানে রিকুয়েস্ট করে তারপর আঁতরাই যাব লাগে সেটা আমি করব বিচার কিন্তু ইয়াত আমি দেখবলে পাইছো যে সরকারের যে ষড়যন্ত্র ইয়াত আছে কিয়নো মানুষক যদি ভয় মই এটা কথা আপনার আপনার নিশ্চয় সুদিবলে মূল মন গেছে যে সরকারের ষড়যন্ত্র আছে সরকারের ষড়যন্ত্র কেউ আমি উফরাই দিব নো কেউ আমি মার বান্ধি থিয় দিব নো কত বাধা কত আছে আমাকে কোনে বাধা দিব সরকারের ষড়যন্ত্র উফরাই দিবলে না ইয়াত বাধা দিয়ার কোনো ই নাই।